হেল্ল' ভগৱান আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আৰু আজি পোনপ্ৰথমবাৰৰ কাৰণে মই আপোনালোকৰ এটা ৰেচিপি লৈ আহিছোঁ কেকৰ ৰেচিপি এটা স্পঞ্জ কেকনো কেনেকৈ বনাই খাব পাৰি মই তাৰে অকণমান আভাস লৈ আহিছোঁ চাই থাকিব শেষলৈকে আৰু কমেণ্ট কৰিব কেনেকুৱা লাগে আজি মোৰ এই ভিডিঅ'টো আৰু ইয়াৰ কাৰণে মই তিনিটা কণী এই কুহুমৰ সৈতে উলিয়াই লৈছোঁ এনেকৈ আৰু এই কণীকেইটা মই এডাল হেণ্ড ব্লেণ্ডাৰৰ সহায়ত প্ৰায় তিনি মিনিট সময় মই এনেকৈ মিক্স কৰি থাকিম মিক্স কৰি থকাৰ পাছত কণীকেইটা ধুনীয়াকৈ মিক্স হৈ গৈছে কণী কুহুমৰ সৈতে আৰু দেখিছেনে কি ধুনীয়াকৈ এটা ক্ৰিমি ৰং ওলাইছে ক্ৰিমি ৰংটো ওলোৱালৈকে আপোনালোকে মিক্স কৰি কৰি থাকিব আৰু তিনি মিনিট সময় যদি এইদৰে মিক্স কৰি থাকে তেতিয়াহ'লে যথেষ্ট সময় হয় আৰু এটা কাপৰ সহায়েৰে মই লৈছোঁ ইয়াতে পাউদাৰ চেনি অকণমান এইখিনি মই মিক্সিত মাৰি লৈছিলোঁ আপোনালোকে যদি ইচ্ছা কৰে চেনিখিনি মিক্সিত মাৰি নল'লেও হ'ব তেতিয়া আপোনালোকে আৰু এক্সট্ৰা তিনি মিনিট সময় ল'ব যাতে কণী কণীৰ লগত আপোনাৰ গোটা চেনিটো ভালকৈ মিহল হৈ যায় আৰু এইখিনি মিহল কৰি হোৱাৰ পাছত মই এইদৰে আকৌ তিনি মিনিট তিনি মিনিটকৈ ছয় মিনিট সময় মই এনেকৈ মিক্স কৰি লৈছোঁ মানে কেকটো এটা স্পঞ্জী হ'বৰ কাৰণে এনেকৈ মিক্স ফেটি লোৱাটোৱেই মেইন যদি আপুনি সময় বেছিকৈ দি পেলাই ফেটিলোঁ তেতিয়াহ'লে কেকটো খাবলৈ খুবেই সুন্দৰ হয় আৰু দেখিছেনে এইখিনি ইমান ধুনীয়া এটা ৰং হৈ গৈছে য়েল্ল' কালাৰ আৰু এইখিনি ক্ৰমান্বয়ে ডাঠ হ'বলৈ আহিছে কাৰণ যিহেতু চেনিখিনি মিক্স হৈ আহিছে সেইবাবে পেষ্টটো লাহে লাহে ডাঠ হৈ গৈছে আৰু এয়া দেখিছেনে মোৰ ফাইনেলি হৈ গৈছে আৰু এতিয়া মই ইয়াতে এক কাপতকৈ অকণমান কম এয়া এয়া দেখিছেনে ইমানখিনি মই ৰিফাইন দিছোঁ আপোনালোকে যদি ৰিফাইন বেছিকৈ খাব বিচাৰে তেতিয়াহ'লে সম্পূৰ্ণকৈ দিলেও একো কথা নহয় মই ৰিফাইনটো অকণমান কমকৈয়ে দিছোঁ কাৰণ ৰিফাইনটো বৰ বেছি হ'লে খাই ভাল নালাগে যিহেতু সেইকাৰণে ইয়াতে মই এতিয়া ৰিফাইণ্ডখিনি দি লৈছোঁ আৰু ৰিফাইনখিনি দি লোৱাৰ পাছতো মই আগৰ সমানে আকৌ তিনি মিনিট সময় পুনৰ বঢ়াই পেলাই এইখিনি মিক্স কৰি আছোঁ আৰু এতিয়া দিছোঁ মই একাপ ময়দা সেই একেটা কাপেই ব্যৱহাৰ কৰিছোঁ আপোনালোকে দেখিছেই কাপটোত লাগি থকা গোটেইখিনি ময়দা মই উলিয়াই পেলাই ইয়াতে দি লৈছোঁ আৰু ৰিফাইনখিনি দিয়াৰ পাছত আকৌ ময়দাখিনিৰ লগত মই তিনি মিনিট সময় এনেকৈ বঢ়াই গৈ আছোঁ মানে তিনি মিনিট তিনি মিনিটকৈ গোটেইখিনি বস্তু মই এনেকৈ মিক্স কৰি লৈছোঁ যিহেতু ড্ৰেছ এতিয়ালৈকে চাৰিটা বস্তু দিয়া হৈছে আৰু এতিয়া বাৰ মিনিট সময় হ'ল কমেও মই পোন্ধৰ মিনিটমান সময় এইখিনি ফেটি ল'ম আপোনালোকে সেইটো কথা কথাৰ ওপৰত মন কৰিলেই হ'ল এটা কণী এটা কেক ফেটি হোৱালৈকে প্ৰায় পোন্ধৰ মিনিটমান সময় আমি এনেকৈ ফেটি ল'ব লাগে আৰু দেখিছেনে এয়া লাহে লাহে পেষ্টটো ডাঠ হ'বলৈ আৰম্ভ কৰিছে আৰু এটা কথা মনত ৰাখিব যাতে কণীৰ যাতে এক কেকৰ এই পেষ্টখিনি বহুত বেছি ডাঠো আৰু পাতলো নহয় বহুত বেছি ডাঠ হৈ গ'লে এইখিনি সিজিবৰ কাৰণে অকণমান সময় লাগে মানে পঞ্চাছ মিনিটমান সময়ৰ প্ৰয়োজন হয় নহ'লে বা এঘণ্টামান সময়ো প্ৰয়োজন হয় যদি ডাঠ হয় যদি পাতল হয় তেতিয়াহ'লে কেকটো সম্পূৰ্ণকৈ ফুলি নুঠে আৰু এটা এটা জোখতে ৰখাব এইদৰে মই এইখিনি লাহে লাহে ফেটি ফেটি এয়া ডাঠ কৰি দিলোঁ দেখিছেনে এয়া আৰু অকণমান সময় থৈ দিয়াৰ পাছত ইয়াতখিনি লাহেকৈ আৰু অকণমান ডাঠ হ'বলৈ আৰম্ভ কৰিছে আৰু এতিয়া মই ইয়াতে চেনীটো বাজি যাবৰ কাৰণে মই ইয়াতে অকণমান নিমখ দিছোঁ এইটো অপচনেল হয় আপোনালোকে দিব পাৰে নিদিব পাৰে আৰু বেকিং চ'ডা দেখিছেনে মই এচামুচ দিছোঁ ইয়াতে আৰু এইখিনি দিয়াৰ পাছত মই ভালকৈ এইখিনি ফেটি ল'ম যাতে গোটেই চ'ডাখিনি মিক্স হৈ যায় আপোনালোকে আগতো দিব পাৰে একেলগে ময়দাখিনিৰ লগত কিন্তু মই তাতে একেলগত দি দিয়া নাই এটা এটাকৈ দেখাইছোঁ কাৰণ আপোনালোকে বুজিবলৈ যিহেতু সুবিধা হ'ব লাগে সেইকাৰণে মই এইখিনি এটা এটাকৈ দেখাইছোঁ আৰু এইখিনিও মই অকণমান সময় এইদৰে মিক্স কৰি দিম যাতে গোটেই পেষ্টটোতো চ'দাখিনি যোগ খাই যায় আৰু এতিয়া মই ইয়াতে দিম খোৱা চ'ডা আধা চামুচ আৰু দেখিছেনে এতিয়া খোৱা চ'দা আধা চামুচ দিছোঁ যিহেতু বেকিং পাউদাৰ মই দিছোঁৱেই ইয়াতে ইয়াতে খোৱা চ'দা সেইকাৰণে মই আধা চামুচ দিছোঁ যাতে খাবলৈ আৰু অকণমান কোমল কোমল হয় সেয়েহে মই ইয়াতে আৰু অকণমান চ'ডা দি দিছোঁ আৰু এতিয়া মই এইখিনি পুনৰ তিনি মিনিটমান সময় মই এনেকৈ মিক্স কৰি থাকিম তাতে গোটেইখিনি চ'দা আৰু নিমখ গোটেইখিনি এক লগত মিক্স হৈ যায় আৰু এয়া পোন্ধৰ তিনি মিনিট সময় বঢ়াই পেলাই মিক্স কৰাৰ পাছত দেখিছেনে ক্ৰমান্বয়ে পেষ্টটো ডাঠ হ'বলৈ ধৰিছে আৰু এইদৰে জিকজাক পেটাৰ্ণ এটা লোৱাৰ সময়ত লোৱালৈকে আপোনালোকে পেষ্টটো মিক্স কৰি থাকিব এয়া মোৰ হৈ গৈছেগৈ আৰু এতিয়া মই কেক কেকত কণীৰ গোন্ধ নাহিবৰ কাৰণে তিনিটা এলাইচি পিচি পেলাই মই এইদৰে পেষ্টটো দি দিম তেতিয়া তেতিয়া যিটো কণীৰ গোন্ধ কেঁচা গোন্ধ সেইটো নাহে আপোনালোকে যদি ইচ্ছা কৰে তেতিয়াহ'লে ভেনিলা এচেঞ্চো দিব পাৰে কিন্তু মই যিহেতু ঘৰত থকা কেইটামান সামগ্ৰীয়ে বনাইছোঁ সেইকাৰণে মই ইয়াতে ইলাচি দুটা পিচি পেলাই দি দিছোঁ ইয়াত দেখিছেনে কিমান ডাঠ হৈ গৈছে আৰু এইদৰে ঘূৰাই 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 মই গোটেই পেষ্টটোতে ইলাচী কেইটোক যদি সোমাই যায় তাৰ প্ৰতি মন কৰি পেলাই এইদৰে মই পেষ্টটো বনাই ৰেডি কৰি লৈছোঁ আৰু এতিয়া হৈ গৈছে এইখিনি আপোনালোকৰ আপোনালোকেও বনাবচোন মোৰ দৰে ঘৰত যিখিনি সামগ্ৰী আছে সেইখিনি সেইখিনি সামগ্ৰী আৰু এইখিনি যিটো সকলোৰে ঘৰত থাকেই আৰু এতিয়া মই এখন কাগজ এইদৰে দুভাগ কৰি পেলাই মাজতে আকৌ এভাগ কৰি মানে চাৰিভাগ কৰি পেলাই এটা ট্ৰিকনীয়া ৰূপ ৰূপ দিম আৰু এইদৰে এটা ট্ৰিকুণীয়া কৰি পেলাই মই যিহেতু চাহগুৰা চচতে বনাম সেইকাৰণে মই ইয়াৰে পাঁচ ছাইডটো উলিয়াই লৈছোঁ একদম সোঁ মাজত দেখিছেনে মই এনেকৈ দিয়াৰ দৰে এনেকৈ দি ল'ব আৰু ইয়াতে এইখিনি এটা ভাঁজ দিছোঁ আৰু এইখিনি এতিয়া মই কেঁচিৰে কাটি দিম আৰু আপোনালোকে ইয়াতে বাটাৰ পেপাৰো ল'ব পাৰে মোৰ যিহেতু বাটাৰ পেপাৰ ব্যৱহাৰ কৰা নাই সেইকাৰণে মই এইটো এনেকৈ লৈছোঁ কাগজ যিকোনো এখন কাগজ ব্যৱহাৰ কৰিলেই হ'ল আৰু ভুলক্ৰমে মোৰ ইয়াতে দুখন পেপাৰ সোমাই গৈছিলে তাৰপাছতহে গম পালোঁ যে এইটো দুখন পেপাৰ আছে বুলি পেলাই এয়া মই এইখিনি দেখিছেনে এনেকৈ ৰাউণ্ড কৰি লৈছোঁ যাতে এইটো গোটেই চচপেনটোতে লাগি যায় এইদৰে আৰু এয়া দেখিছেনে গোটেই চচপেনটোৰ মাজতে এইদৰে হৈ গৈছে আৰু এতিয়া মই চচপেনটোত অকণমান ৰিফাইন তেল দি ল'ম ৰিফাইন তেল দি লোৱাৰ কাৰণটো হ'ল যাতে কেকটো সিজাৰ পাছত ওলাবলৈ সুবিধা হয় সেইকাৰণে ৰিফাইন তেল দি পেলাই চচটো এনেকৈ অকণমান লগাই লৈছোঁ আৰু এতিয়া মই কাগজখনতো অকণমান ৰিফাইন দি ল'ম যাতে সোনকালে কেকটো চচপেনৰ ভিতৰৰ পৰা ওলাই আহে আৰু এইদৰে কৰি লোৱাৰ পাছত এতিয়া মই কাগজখন আষ্ট্ৰিকৈ চচটোৰ মাজত এনেকৈ বঢ়াই দিছোঁ আৰু এতিয়া যিখিনি পেষ্ট বনাই থৈছিলোঁ সেই পেষ্টখিনি মই এতিয়া ইয়াৰ ওপৰত ঢালি দিম এই দেখিছেনে আপোনালোকে মন কৰিছে চাগে পেষ্টটো কিমান ডাঠ আৰু পাতল হ'ব লাগিব আৰু এইদৰে জিগজা পেটাৰ্ণ এটা লৈ লোৱাৰ পাছতে গম পাব যে কেকৰ পেষ্টটো সম্পূৰ্ণভাৱে হৈ গৈছে আৰু এতিয়া গোটেইখিনি পেষ্ট মই চচপেনটোত দি দিছোঁ আৰু বাতিটো যিখিনি পেষ্ট লাগি আছিলে সেই সেইখিনি মই এটা আঙুলিৰ সহায়েৰে এনেকৈ পেলাই উলিয়াই পেলাই চচপেনটোত দি লৈছোঁ এয়া যিহেতু বস্তুবোৰ পেলাই দিবলৈ বেয়া লাগে সেইকাৰণে মই ৰুকি ৰুকি পেলাই এইদৰে চচটো দি লৈছোঁ আৰু এইদৰে চচটো অকণমান ঠেকেচি দিছোঁ তিনিবাৰমান দেখিছেনে এইবিলাক সৰু সৰু বাবলছ এইবোৰ ওলাই আহিছে যাতে আৰু এনেকৈ বোলে যিলে কেকটো সোনকালে ফুলি উঠে আৰু গেছটো অন কৰি পেলাই মই টাৱা এখনৰ ওপৰত এনেকৈ ষ্টেণ্ডাৰ্ড দি লৈছোঁ আপোনালোকে টাৱাত চচপেন বা বা সৰু প্লেট এখন দি পেলাইও ল'ব পাৰে মোৰ যাতত যিহেতু ষ্টেণ্ডডাল আছিলে সেইকাৰণে মই প্লেট ব্যৱহাৰ নকৰাকৈ ষ্টেণ্ডে ব্যৱহাৰ কৰিছোঁ আপোনালোকে প্লেটেই লৈ ল'ব আৰু এয়া মই আষ্টেকৈ বঢ়াই দিলোঁ এতিয়া মই কাঁহৰ কাঁহীখনেই দি দিছোঁ কাৰণ এইখনত যিহেতু হেঁচাটো বেছি পৰে আৰু চচপেনটো ধুনীয়াকৈ আঠ খাই লাগি ধৰিছে সেয়া দেখিছেনে অকণো ফাঁক ওলাই থকা নাই যাতে ভাপটো ওলাই আহিব নিদিব ভাপটো ওলাই আহিবলৈ দিলে কেকটো সিজিবলৈ বেছি সময় লাগিব আৰু এতিয়া মই ল' ফ্লেম কৰি থৈছিলোঁ আৰু এতিয়া মই মিডিয়াম ফ্লেমত দি দি থৈছোঁ আৰু চল্লিছ মিনিটমান সময়ৰ পাছত মই এতিয়া কেকটো চাবলৈ আহিম আৰু অকণমান বঢ়াই দিছোঁ যিহেতু মোৰ চচটো ডাঠ হয় সেইকাৰণে আপোনালোকে চচটো বহুত বেছি পাতল নল'ব পাতল হ'লে জ্বলি যাব সেই সেইকাৰণে অকণমান ডাঠেই লৈছোঁ আৰু চল্লিছ মিনিটৰ পাছত মই এবাৰ চাইছিলোঁহি হৈছে কি নাই আৰু এতিয়া প্ৰায় পঞ্চাছ মিনিটেই লাগিলে বাৰু মোৰ কেকটো হওঁতে কাৰণ মই গোটেইখিনি মিডিয়াম ফ্লেমতে দিলোঁ যে সেইকাৰণে পঞ্চাছ মিনিট সময় ল'লে আৰু চচপেনটো যিহেতু ডাঠ হয় এয়া দেখিছেনে চুৰীখনত লাগি অহা নাই আৰু ফাইনেলি মই কেকটো এতিয়া উলিয়াই লৈছোঁ আৰু এনেকৈ পেলাই কেকটো মই চাৰুৰ কিনাৰত কাটি লৈছোঁ চুৰি এখন যাতে কিনাৰত যিখিনি লাগি আছে সেইখিনি আঁতৰ হৈ পেলাই কেকটো উলিয়াবলৈ সুবিধা হয় আৰু এখন প্লেটৰ সহায়ে চচপেনটোৰ ওপৰত দিছোঁ দি পেলাই মই এনেকৈ অলপ ঠেকেচি দিছোঁ পাছ চাইডে এয়া হৈ গৈছে মোৰ কেকটো আৰু দেখিছেনে কিন্তু সেই চুৰিখন দি পেলাই এনেকৈ লোৱাৰ কাৰণে অকণমান কাগজখিলা ফাটি গ'ল একো নাই বাৰু সেইখিনি পাছত মিলাই মিলাই ল'ম আৰু এইদৰে উলিয়াই পেলাই মোৰ কেক ৰেডি হৈ গ'ল সঁচাকৈ বিৰাটেই স্পঞ্জো হৈছে কেকটো আৰু সোৱাদো নহয় একদম ক'ব নালাগে বিৰাট ধুনীয়া হৈছে সোৱাদটো এয়া দেখিছেনে কালাৰ ইমান ধুনীয়া হৈছে এয়া আৰু এইটোৰ পৰাই আপোনালোকে বনাব পাৰিব আইচিংো কৰিব পাৰিব এয়া চুৰিখনে কাটোঁতে হয়তো গম পাইছে কিমান কোমল হৈছে কেকটো দেখিছেনে ভেলভেটৰ নিচিনা এনেকৈ দাবী হৈছে আৰু এয়া এইটো কৰা আমি কেক কাটাৰ স্পেচিয়েল টুৱেণ্টি কে হোৱাত মই কেকটো কাটিছিলোঁ যিহেতু সেইকাৰণে অকণমান নাছিলে বাৰু ইয়াতে সেয়া হৈ গৈছে আৰু মই এতিয়া দেখা আপোনালোকৰ কিমান কোমল হৈছে আপোনালোকে দেখোঁতেই গম পাব এয়া দেখিছেনে এই দেখিছেনে কিমান চফ্ট হৈছে কেকটো এয়া দাবী দাবী গৈছে এনেকৈ হওঁতে গম পাইছে যে কেকটো খাবলৈ কিমানে সোৱাদ লাগিছে আৰু এয়া ফাইনেলি মই কেকখিনি কাটিং কৰি দিলোঁ আৰু এয়া সেয়াই আছিলে আৰু আজি কেকৰ ভিডিঅ'টো যদি ভাল লাগিল তেতিয়াহ'লে মোৰ ভিডিঅ'টো লাইক কৰি দিব কমেণ্ট কৰিব কেনেকুৱা লাগিছে আৰু যদি আপুনি মোৰ ভিডিঅ'বিলাক পুনৰ প্ৰথমবাৰৰ কাৰণে